পাঠ্যক্রমে পাঠ্যক্রমত ইংরাজি পোৱাৰ কোনো ট্ৰেইনিঙৰ ব্যৱস্থা নাই। আমাৰ পাঠ্যক্রম সাধাৰণ বুলি পাঠ্যক্রম, তাত কোনো স্পোকেন ইংলিছ ট্ৰেইনিঙৰ ব্যৱস্থা নাই। বেছিভাগ কথাই আনকি গ্ৰামাৰ হৈছে থিয়ৰিটিকেল। গতিকে আমি ষ্টুডেণ্টবিলাকক ছাত্ৰ ছাত্ৰীসকলক স্পোকেন ইংলিছ ট্ৰেইন কৰাৰ আমাৰ কোনো স্কোপ নাই, সুবিধা নাই আমাৰ পাঠ্যক্রম। গতিকে স্পোকেন ইংলিছৰ কোনো কোৰ্চ আমি তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলক স্পোকেন ইংলিছত ট্ৰেইন কৰিব পাৰে, যাতে তেওঁলোকে সাধাৰণভাৱে হ'লেও ইংৰাজীত কমিউনিকেট কৰিব পাৰে। আৰু তাত কমিউনিকেট মানে অকল অলপ কোৱাই হয়, স্পোকেন ইংলিছ মেইনলি আমাৰ ফকাছটো থাকিব মেইন ইংলিছ থাকিব পাঠৰ ওপৰত। কিন্তু তাৰ লগে লগে ৰিটিং কমিউনিকেশ্যন সম্পৰ্কে কিছু কথা ইয়াতে শিকোৱা হ'ব। ৰিটিং কমিউনিকেশ্যনে আমি কিছু কথা লেটাৰ ৰাইটিং এইবিলাক সম্পৰ্কে কিছু কথা শিকোৱা হ'ব। গতিকে এই যিটো কোৰ্চ, এই কোৰ্চটোৰ এটা প্ৰেক্টিকেল ইউটিলিটি আছে। আনলাইন আমাৰ মানে আমাৰ যিটো ৰেগুলাৰ কোৰ্চ কাৰিকুলাম আছে, য'ত আমি স্পোকেন ইংলিছ সম্পৰ্কে কোনো ট্ৰেইনিঙৰ ব্যৱস্থা নাই, কিন্তু ইয়াত আছে। ঠিক একেধৰণে ইকনমিক ডিপাৰ্টমেণ্টে এটা কৰিছে, পলিটিকেল চায়েন্স ডিপাৰ্টমেণ্টে কৰিছে, বটনি জুলজি সকলোৱে কৰিছে। আৰু প্ৰত্যেকটা কোৰ্চৰ এটা প্ৰেক্টিকেল ব্যৱহাৰিক উপযোগিতা আছে, প্ৰেক্টিকেল ইউটিলিটি আছে, যিটো আমাৰ ৰেগুলাৰ কোৰ্চ কাৰিকুলাম। মোৰ প্ৰিয় অধ্যাপকক এই আমাৰ পাঠ্যক্ৰম সম্পৰ্কত কিছু কথা ক'বলৈ অনুৰোধ কৰিছোঁ। সঞ্চালক মহোদয়, মঞ্চত উপস্থিত বিভিন্ন বিষয়ৰ বিভাগৰ মুৰব্বী অধ্যাপকসকল আৰু মোৰ সন্মুখৰ ফালে বহি থকা শিক্ষক বন্ধু বান্ধৱীসকল, লগতে আজি যাক উদ্দেশ্য কৰি এই মিটিংখন কৰা হৈছে মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, শিক্ষা বিভাগৰ মুৰব্বী হিচাপে মই সন্মুখত বহি থকা মোৰ শিক্ষক বন্ধু বান্ধৱীসকল আৰু অতি মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আমাৰ অসমীয়া বিভাগৰ যিখিনি পাঠ্যক্ৰম, এই পাঠ্যক্ৰম সম্পৰ্কত মই ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্য কৰি অলপ ক'ব খুজিছোঁ। আমাৰ ফাৰ্ষ্ট ছেমিষ্টাৰত অনাৰ্চৰ পেপাৰ দুখন থাকিব। প্ৰথম হ'ল ASM HC 1 0 ASM HC 1 0 2 6। তদুপৰি ছাত্ৰ ছাত্ৰীসকলে এখন